নমস্কাৰ বন্ধুসকল আপোনালোকক সকলোকে স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ বন্ধুসকল আপোনালোকে জানেনে বৰ্তমান বজাৰত এনে এবিধ বিলাহী ওলাইছে যিবিধ বিলাহী খোৱাৰ পাছত পেৰালাইছিছ হোৱাৰ লগতে মৃত্যু পৰ্যন্ত হ'ব পাৰে গতিকে জনাটো বহুত আৱশ্যক জানিবলৈ ভিডিঅ'টো শেষলৈকে নিশ্চয় চাই থাকিব আৰু ইয়াৰ লগতে এনেকুৱা কিছুমান সাইকোলজিক্যাল ট্ৰিক্স লৈ আহিছো যিকেইটা জনাৰ পিছত আপোনাৰ মগজুৱে আগতকৈ বেছিকৈ কাম কৰিব ধৰিব গতিকে এই সকলোবোৰ জানিবলৈ আহক আজি ভিডিঅ'টো আৰম্ভ কৰো বন্ধুসকল আমাৰ স্বাস্থ্য ভালে থাকিবলৈ আমি কিছুমান ফিজিক্যাল এক্সাৰসাইজ কৰিবলগীয়া হয় নহয়নে ঠিক তেনেদৰে আমাৰ মেন্টেল হেলথ ঠিকে ৰাখিবলৈ আৰু মগজুৰ পাৱাৰ বাঢ়িবলৈ আমি কিছুমান মেন্টেল এক্সাৰসাইজ কৰিবলগীয়া হয় কেনেদৰে কৰিব লাগে বাৰু জানো আহকচোন প্ৰথমতে একেলগে দুইখন হাতত এনেদৰে এখন হাতত ওকে সিম্বল বনাব আৰু আন এখন হাতত ভিক্টৰী চিহ্ন বনাব নেক্সট বাৰত এইখন হাতত ওকে চিহ্ন বনাব আৰু আন এখন হাতত ভিক্টৰী চিহ্ন বনাব এনেদৰে 10 বাৰ কৰিব এই ভিডিঅ'টো চাওকচোন বুজি পাব দ্বিতীয়টো হৈছে আপুনি দুইখন হাতেৰে একেলগে এখন হাতেৰে বনাব সাৰ্কেল আৰু আন এখন হাতেৰে বনাব ট্ৰায়াঙ্গল এনেদৰে 10 সেকেন্ড সময়লৈকে কৰি থাকিব আপোনালোকৰ সহায়ৰ বাবে ভিডিঅ' এটা দিছো চালে নিশ্চয় সহায় পাব আৰু এনেদৰে যদি কৰে তেন্তে আপোনাৰ মগজুৱে তীব্ৰ বেগেৰে কাম কৰিবলৈ আৰম্ভ কৰিব বন্ধুসকল কেতিয়াবা আমি কিছুমান বস্তু কৰবাত ৰাখি পাহৰি যাওঁ আৰু বিচাৰি ফুৰিলেও নাপাওঁ নহয়নে তেনে অৱস্থাত কিছুমানে লেফটৰ পৰা ৰাইটলৈ চাই বস্তু বিচাৰে তেনে কৰিব নালাগে তেনে কৰিলে বস্তুবোৰ চকুত নপৰে আচলতে বস্তুবোৰ বিচাৰিলে ৰাইটৰ পৰা লেফটলৈ চাই যাব লাগে তেনে কৰিলে নজৰ স্লো হয় আৰু ফোকাস বেছি হয় যাৰ বাবে বস্তুবোৰ সোনকালে চকুত পৰে বন্ধুসকল আমি কেতিয়াবা কিছুমান কথা মনত পেলাবলৈ চেষ্টা কৰিলেও মনলৈ নাহে নহয়নে তেনেকুৱা হলে কি কৰিব লাগে বাৰু আপুনি জানেনে আপুনি কাম এটা কৰিব দুইখন হাতেৰে হাতখন টানকৈ মুঠি বান্ধিব আৰু কথাবোৰ মনত পেলাবলৈ চেষ্টা কৰিব চাব আপোনাৰ কথাবোৰ মনলৈ আহি যাব বন্ধুসকল আমাৰ কেতিয়াবা কোনো কাৰণ নোহোৱাকৈ মনটো বেয়া লাগি থাকে নহয়নে তেনেহলে কি কৰিব লাগে বাৰু আপুনি জানেনে কাম এটা কৰিব কোনো কাৰণ নোহোৱাকৈ যদি আপোনাৰ মনটো বেয়া লাগি থাকে তেন্তে আপোনাৰ ৰুমটো পৰিষ্কাৰ কৰিব নাইবা কিছুমান বস্তু আপুনি সাফা কৰিব চাব আপোনাৰ মনটো ভাল লগা হৈ পৰিব বন্ধুসকল আপোনালোকে এনেবিধ গছৰ বিষয়ে জানেনে যিবিধ গছে নিজৰ বীজ মাটিত পৰি বেয়া হ'ব বুলি ভাবি হেলিকপ্টাৰ দৰে উৰুৱাই মাটিত নমায় আচৰিত নহয়নে সেইবাবে সেই গছবিধৰ নাম হৈছে হেলিকপ্টাৰ সেই দৃশ্য চাওকচোন আৰু লাইক এটা কৰি দিব বন্ধুসকল আপোনালোকে জানেনে এনে এবিধ আচৰিত ধৰণৰ গছ আছে যিবিধ গছক কটাৰ লগে লগে হলহলাই পানী ওলাই আহে সেই আচৰিত ধৰণৰ গছবিধ অন্ধ্ৰ প্ৰদেশৰ পাপিকুণ্ডাত আছে সেই দৃশ্য আপোনালোকক দেখুৱাম বাৰু কিন্তু তাৰ আগতে আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰি দিব লাগিব কাৰণ আপোনালোকৰ বাবে ইমান কষ্ট কৰি মই আচৰিত ধৰণৰ তথ্যবোৰ আনো কিন্তু আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ ইমান টান পায় এতিয়াই কৰি দিয়কচোন আৰু সেই আচৰিত ধৰণৰ গছবিধকো চাওক বন্ধুসকল আপোনালোকে ভাবিছে নেকি মানুহৰহে অকলে গুদগুদি হয় তেনে নহয় লাফটাৰ ট্ৰী নামৰ গছ এবিধৰো গুদগুদি হয় যাক চুই দিয়াৰ লগে লগে গুদগুদি অনুভৱ কৰে আৰু গোটেই গা গছে লৰি উঠে সেই গছবিধক চাবলৈ দূৰ দূৰণিৰ পৰাও মানুহ আহে সেই গছবিধক চাওকচোন আৰু লাইক এটা নিশ্চয় কৰি দিব
বন্ধুসকল আপোনালোকে নিশ্চয় অৱতাৰ ফিল্মত ৰাতি জ্বলি উঠা গছবিধক দেখিছে নহয়নে সেই আচৰিত ধৰণৰ গছবিধ গোৱা আৰু মহাৰাষ্ট্ৰত পোৱা যায় সেই গছবিধৰ নাম হৈছে মাইচানা সেই আচৰিত গছবিধক চাওকচোন বন্ধুসকল আপোনালোকে এনে এবিধ গছৰ বিষয়ে শুনিছেনে যিবিধ গছৰ ডাল পানীত পেলাই দিলে নদীৰ পানীৰ হুতৰ বিপৰীতে সাপৰ দৰে বগাই যায় আচৰিত নহয়নে সেই আচৰিত গছবিধৰ নাম হৈছে চিতাবাৰ ট্ৰী চাওকচোন বন্ধুসকল আপোনালোকে কেতিয়াবা মানুহৰ লাও খোলাৰ দৰে দেখা গছ দেখিছেনে নেদেখা নহুনাবোৰেতো আপোনালোকৰ বাবে লৈ আহোঁ কিন্তু আপোনালোকে লাইক আৰু শ্বেয়াৰ একেবাৰে নকৰে এতিয়াই কৰি দিয়কচোন আৰু সেই গছবিধকো চাওক সেই গছবিধৰ নাম হৈছে স্নেপ ড্ৰাগন চিপট বন্ধুসকল আপোনালোকে কেতিয়াবা গছে সৰু ল'ৰা ছোৱালীৰ দৰে কান্দা কথা শুনিছেনে বা সেই দৃশ্য দেখিছেনে হয় বন্ধুসকল আচৰিত হ'লেও হয়তো মেণ্ড্ৰাক ট্ৰী নামৰ গছ এবিধ আছে যিবিধ গছক উঘালিলে সৰু ল'ৰা ছোৱালীৰ দৰে কান্দে আৰু দেখিবলৈও সৰু ল'ৰা ছোৱালীৰ দৰে সেই আচৰিত গছবিধক চাওকচোন বন্ধুসকল আপোনালোকে কেতিয়াবা উৰি থকা হাঁহৰ দৰে গছ দেখিছেনে হয় বন্ধুসকল তেনেকুৱা গছো আছে সেই গছবিধৰ নাম হৈছে ফ্লাইং ডাক অষ্ট্ৰেলিয়া দেশত পোৱা যায় চাওক আৰু এনজয় কৰক বন্ধুসকল আমি কেতিয়াবা বজাৰৰ পৰা বিলাহী আনিলে বা ঘৰৰ বিলাহী হ'লেও সেই বিলাহীত কলা কলা যদি দাগ থাকে সেই অংশখিনিত ভেনাই বা মাখি বিন্ধিছে বুলি আমি কাটি পেলাই দিওঁ আৰু বাকী অংশখিনি ৰান্ধি খাই দিওঁ নহয়নে তেনে কাম কেতিয়াও কৰিব নালাগে কিয় বাৰু বলক মই জনাই আছোঁ আচলতে এই গৰম দিনত সাপবোৰে সৰু সৰু গছৰ ছাদ বিশ্ৰাম লয় আৰু বিলাহী দেখিলে খোৱা বস্তু বুলি ভাবি মুখত ভৰাবলৈ চেষ্টা কৰে তেনে কৰোঁতে বিষাক্ত সাপবোৰৰ বিষবোৰ বিলাহীটোত ৰৈ যায় আৰু সেই বিলাহী যদি আমি খাওঁ কিছুমানৰ মতে সেই বিষ থকা বিলাহী খালে পেৰালাইচিছ হৈ মৃত্যু পৰ্যন্ত হ'ব পাৰে কিন্তু স্নেক এক্সপাৰ্টৰ মতে সেই সাপৰ বিষবোৰ বিলাহীত নিষ্ক্ৰিয় হৈ পৰে যাৰ বাবে সেই বিলাহী খালেও কোনো ক্ষতি নহয় আপুনি কি ভাবে বাৰু কমেন্ট কৰি জনাবচোন খোৱাটো ভাল হ'বনে নোখোৱাটো ভাল হ'ব মোৰ মতে এটা বিলাহীৰ বাবে ইমান ৰিস্ক লৈ লাভ নাই পেলাই দিয়াই ভাল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ পুনৰ এটি নতুন ভিডিঅ'ৰ মাধ্যমেৰে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই